রাজ্যৰ পৰিবহন বিভাগত সংস্কার সাধন কৰাৰ বাবে মুখ্যমন্ত্ৰীৰ প্ৰয়াসৰ সফলতা অনলাইন যোগে লার্নার লাইসেন্স দিয়াৰ প্ৰক্ৰিয়াৰ প্ৰথম সপ্তাহতে ব্যাপক সফলতা পুৰণিকলীয়া ব্যৱস্থা নতুনত্বৰ সংযোগ ঘটাই ৰাজ্যৰ সকলো জিলাতে এটা দ্ৰুতগতিত চলিছে অনলাইন যোগে লাইসেন্স প্ৰদান মুখ্যমন্ত্ৰীৰ এই পদক্ষেপৰ পাছতে জিলা পৰিবহন বিভাগৰ কাৰ্যালয়ত অন্ত পৰিল লাইসেন্স তৈয়াৰ কৰাৰ দালাল ৰাজ ঘৰতে বহি লার্নাৰ লাইসেন্স পোৱাৰ লগতে দালাল ৰাজ শেষ হোৱাত এতিয়া আনন্দিত হৈ পৰিছে যুৱক যুৱতীসকল এই মুহূৰ্তত আমি গোৱালপাৰাৰ পৰা সংযুক্ত হৈছোঁ আমাৰ গোৱালপাৰ সাংবাদিক উদিত নাৰায়ণ কলিতাৰ সৈতে উদিত নাৰায়ণ কলিতা দ্বিতীয়লৈ নগৈ ঘৰতে বহি অনলাইন যোগে পাইছে এতিয়া বহু যুৱক যুৱতীয়ে লার্নাৰ লাইসেন্স পৰিবহণ বিষয়াৰ কাৰ্যালয়ত দালাল ৰাজ অন্তপৰত এতিয়া উৎফুল্লিত হৈ পৰিছে বহু যুৱক যুৱতী বিষয়ৰ কাৰ্যালয়লৈ আহিছে তেওঁলোকৰ প্ৰতিক্ৰিয়া ল'ম কি কামত আহিছে আপুনি গাড়ীৰ নাম ট্ৰেন্সফাৰ কৰি আহিছোঁ বাইকৰ লাইচেন্স কৰা নাই কেনেকুৱা অনুভৱ হৈছে আহি এই ভাল লাগিছে এতিয়া নিজে কাম কৰিব পাওঁ ভাল লাগিছে হাঁ ভাল লাগিছে আগৰ পৰা ঠিকে আছিল কাৰণ এতিয়া আৰু সুবিধা হৈছে হেমন্ত ছাৰে ভাল কৰি দিছে এইটো দালাল ৰাজ নাই এতিয়া নাই দালাল ৰাজ নাই ডাইৰেক্ট আনিছোঁ কাগজ এই যে আনিছোঁ কেনেকুৱা অনুভৱ কাম কৰিব আহিছে বুঢ়ী আহিছে ভাল ভাল আমি ভালেই পাইছোঁ দালাল চালাল নাই এইটো এইটো আমি সুখী এইটো অঁ এইটোৱে সুখী এতিয়া নিজে আমাৰ নিজে ইচ্ছা মতে আমি কাম কৰিব পাৰিম অঁ হয় কেনেকুৱা অনুভৱ এতিয়াতো আগতকৈ বহুত সুবিধা হৈছে এদিনতে পোৱা গৈ আছে লাঙাটো একদিনতে আমি কৰি আছোঁ এদিনতে আজি হ'ল আজি যোৱাকালি আমি যোৱা শুক্ৰবাৰে কৈছিলোঁ আজি ওলাই গ'লোঁ ঘৰতে বহি লাইচেন্স পাব আপোনালোকে বিভিন্ন পদক্ষেপ লৈছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কেনেকুৱা অনুভৱ মাননীয় মুখ্যমন্ত্ৰীৰ যোনটো পদক্ষেপ লৈছে বঢ়িয়া লাগিছে মোৰ ল'ৰাটো তাৰমানে কালি অনলাইনত লাইচেন্স এপ্লাই কৰিছে আৰু আমি নিজে আহিছোঁ আজি তাৰমানে আমাৰ গাড়ীৰ কিবা আৰ চিৰ কামৰ কাৰণে আমি নিজে আহিছোঁ খুব ভাল লাগিছে মোক হয় নিশ্চয়কৈ বহুত সুখী আচলতে মুখত হাঁহি বিৰিঙিছে এইসকল লোকৰ আৰু মই দেখিছোঁ যে গোৱালপাৰা জিলা পৰিবহণ বিষয়াগৰাকী আছে মই ছাৰ আপোনাৰ কাষলৈ আহিছোঁ মুখ্যমন্ত্ৰীৰ যি পদক্ষেপ ৰাইজ যথেষ্ট সুখী আপোনালোকে কেনেকুৱা পাইছে কাম মই যোৱা 3 ছেপ্টেম্বৰত অসম তাৰমানে ষ্টাফ কলেজত মিটিঙত মই জিলা মই নিজে আছিলোঁ তাত ভাল লাগিছে মুখ্যমন্ত্ৰীয়ে যি এটা আমাক নিৰ্দেশনা দিছে তাৰ বাবে জিলা পৰিবহণ বিষয়াৰ সি মানুহৰ সংখ্যা কমি যাব হৈ গৈ কমি যাব আৰু এইটো যি যি ছিষ্টেম লাৰ্ণিং লাইচেন্স আধাৰ সংযোগ কৰি এইটো সুন্দৰ পদক্ষেপ এই পদক্ষেপ আমাৰ ৰাইজে গ্ৰহণ কৰি লাৰ্ণিং লাইচেন্স লোৱাত সহায় কৰিব কিন্তু মানুহৰ মুখত যথেষ্ট হাঁহি দেখা গৈছে এতিয়া সুন্দৰ কঠলে ডিজিটেল ইণ্ডিয়া ডিজিটেল ইণ্ডিয়াতে অসম ডিজিটেল ইণ্ডিয়া হৈ গ'ল এনেকুৱা ভাল হৈ গ'ল যে লাৰ্ণিং লাইচেন্স এখন ল'ব লাগিলে এতিয়া আপুনি আধাৰ কাৰ্ড সংযোগ কৰক আৰু নিজে নিজ ঘৰতে লাইচেন্স এখন লওক নিশ্চয়কৈ মই আপোনাক শুনাইছোঁ কি ক'ব এতিয়া যথেষ্ট সুখী হৈছে ৰাইজ মুখ্যমন্ত্ৰী আপোনালোকে যথেষ্ট সংস্কাৰ হোৱা এইটো পৰিবহণ বিভাগৰ কাৰণে এটা যথেষ্ট মানে পৰিৱৰ্তনৰ চিন যিহেতু ৰাইজৰ সেৱা ৰাইজে এতিয়া ঘৰতে ল'ব পাৰিব গতিকে তেওঁলোকে যিমান দূৰত থাকিলেও অফিচলৈ আহি কষ্ট কৰিব নালাগে তেওঁলোকৰ নিজৰ ডকুমেণ্টছখিনি তেওঁলোকে নিজে গোটেইখিনি চাই মেলি অনলাইনত আপলোড দিব পাৰিব আৰু নিজৰ যিখিনি তেওঁলোকৰ মানে অনলাইনৰ যিটো টেষ্ট ছিষ্টেম আছে সেই টেষ্ট ছিষ্টেমত তেওঁলোকে নিজে শিকি নিজে সেইটো পাছ ফেলটো কৰিব পাৰিব পাছ হ'লে তেওঁলোকে লগে লগে তাতে ঘৰতে তেওঁলোকে লাৰ্ণাৰ লাইচেন্সখন প্ৰিণ্ট কৰি ল'ব পাৰিব হয় নিশ্চয়কৈ মই পুনৰ বিভিন্ন কামত অহা যি ৰাইজসকলৰ মাজলৈ গৈছোঁ মই আপোনাৰ সকলো পুনৰ আহিছোঁ মুখ্যমন্ত্ৰীৰ যি পদক্ষেপ আপুনি আগতেই কৈছে এই মুহূৰ্তত কি ক'ব আগৰ যে দ্বিতীয় অফিচ এতিয়া দ্বিতীয় অফিচ বহুত ডিফাৰেণ্ট আমি আগত অৱশ্যে অহা নাই যদিও অহা নাই কিন্তু বৰ্তমান যিখিনি তাৰমানে চাব লাগছোঁ আৰু কি বহুত ভাল লাগছে আৰু কি নিজৰ কাম নিজে কৰিব লাগছে মোৰ ল'ৰাটো অলৰেডি কালি তাৰমানে অনলাইনত তাৰমানে লাইচেন্স এপ্লাই কৰিছে আৰু আজি মোক পঠাই দিছে বা তুমি নিজে যা নিজে গ'লে কামটো কৰিব পাৰিবি বাছ নিজে আহিলোঁ আপোনালোকে হেপ্পী এতিয়া হেপ্পী হেপ্পী বাৰ্থডে'